চহৰৰ পৰা গাঁৱলৈ বিয়পিছে কৰোনা স্বাস্থ্যকৰ্মী আৰক্ষী আক্ৰান্ত হৈছে কৰোনাত আক্ৰান্ত দুলিয়াজানৰ বিধায়ক টেৰেশ গোৱালা নিশাই আক্ৰান্ত বিধায়ক টেৰেশ গোৱালাক ডিব্ৰুগড়ৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হ'ল টেৰেশ গোৱালা আক্ৰান্ত হোৱাৰ পিছতেই বিয়পিছে শংকা বন্ধ বিধায়ক টেৰেশ গোৱালাৰ বাসগৃহৰ সমীপৰ দোকান এসপ্তাহলৈ বন্ধ নাওহৰীয়া বজাৰ বিধায়ক টেৰেশ গোৱালাক প্ৰদান কৰা হ'ব প্লাজমা নিশাই জি এম চি এইচৰ পৰা ডিব্ৰুগড়লৈ অনা হ'ল প্লাজমা চিকিৎসকৰ সহযোগত মাৰোৱাৰী যুৱ মঞ্চই দান কৰিছিল এই প্লাজমা যোৱা এসপ্তাহৰ পৰা আমি এই কামত পুৰা গুৰুত্বপূৰ্ণভাৱে কৰি আছোঁ আমি ঘৰে ঘৰে গৈ কেম্পেইনিঙো কৰি আছোঁ মানুহ দুলিয়াজানত মেট্ৰ কভিড আক্ৰান্তৰ ৰঙাৰৈ নামৰ এজনৰ মেট্ৰ চাৰিদিনৰ বাবে বন্ধ কৰি দিয়া হৈছে ডিব্ৰুগড় মৰাণ অঞ্চলৰ ব্যৱসায়িক প্ৰতিষ্ঠান সোমবাৰৰ দিনটোত 46 জন আক্ৰান্ত মৰাণত দেওবাৰেও আক্ৰান্ত হৈছিল 33 গৰাকীকৈ লোক ইফালে কাৰ্বি আংলঙতো ব্যাপক হৈছে সামাজিক সংক্ৰমণ 24 ঘণ্টাত 43 গৰাকী আক্ৰান্ত আক্ৰান্তৰ 15 জনেই ডিফু জিলা কাৰাগাৰৰ আক্ৰান্ত ডিফুৰ গ্ৰামীণ বিকাশ বেংকৰ মেনেজাৰো শেহতীয়া খবৰ অনুসৰি বিধায়ক টেৰেশ গোৱালাৰ পৰাই বৰডুবিত আক্ৰান্ত 7 জনকৈ লোক টেৰেশ গোৱালাৰ আধাৰশিলা অনুষ্ঠানত থকা 7 জন কভিড পজিটিভ এনেদৰে এতিয়া দ্ৰুতগতিত ইজনৰ পৰা সিজনলৈ বিয়পিছে কৰোনা ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ